नमस्कार आज भिडिओ कम्पिटर एवेरनेस पार्ट टू आपनर मजल लैसो यार आगते आपलोल जो पार्ट वन तो चुना ना तेने ऊपर आई बटन तो क्लिक कर पार्ट वन तो चाय लब एसन आम भिडिओ आरम्भ करूँ। प्रथम क्वेश्चन तो व्हिच वन ऑफ द फॉलोइंग इज द आर्लिएस्ट कैलकुलेटिंग डिवाइस ऑप्शन कटा ऑप्शन वन एबेकस टू डिफरेंस इंजिन क्लॉक और पेस्कलाइन और यार शुद्ध उत्तर तो एबेकस। नेक्स्ट कंप्यूटर वायरस इज ए ऑप्शनबूर हार्डवेयर सिस्टम सॉफ्टवेयर विंडोज टूल और कंप्यूटर प्रोग्राम और यार शुद्ध उत्तर तो कंप्यूटर प्रोग्राम। नेक्स्ट वेरिफिकेशन ऑफ लॉगिन एंड पासवर्ड इज नोन एज लॉगिन इन ऑथेंटिकेशन एक्सेसिबिलिटी और कॉन्फ़िगरेशन यार शुद्ध उत्तर तो ऑथेंटिकेशन। नेक्स्ट प्रश्न आहिसो इंटरनेट वाज डेवलप्ड इन द ईयर फर्स्ट 1950s, 1960s, 1970s, 1980s नेक्स्ट व्हिच ऑफ द फॉलोइंग रिप्रेजेंट्स द फास्टेस्ट डेटा ट्रांसमिशन स्पीड बैंडविड्थ बीपीएस जीबीपीएस केबीपीएस और एमबीपीएस शुद्ध उत्तर तो जीबीपीएस। नेक्स्ट हू इज नोन एज द फादर ऑफ कंप्यूटर एलन ट्यूरिंग नेपियर और चार्ल्स बेबेज शुद्ध उत्तर तो चार्ल्स बेबेज। नेक्स्ट प्रश्न लैसो स्पीड ऑफ फर्स्ट जेनेरेशन कंप्यूटर वाज इन नैनो सेकेंड्स मिली सेकेंड्स नैनो मिली सेकेंड्स और माइक्रो सेकेंड्स उत्तर तो माइक्रो सेकेंड। नेक्स्ट प्रश्न तो फर्स्ट जेनेरेशन कंप्यूटर्स वेर बेस्ड ऑन ट्रांजिस्टर्स कंडक्टर्स आईसीज और वैक्यूम ट्यूब्स उत्तर तो वैक्यूम ट्यूब्स। नेक्स्ट द फर्स्ट जेनेरल पर्पस इलेक्ट्रॉनिक कंप्यूटर इज ऑप्शन कटा एडवेक एडसेक यूनिवेक और एडवेक उत्तर तो यूनिवेक। नेक्स्ट प्रश्न लैसो द थर्ड जेनेरेशन कंप्यूटर्स वेर मेड विथ बायोचिप्स ट्रांजिस्टर्स आई सी और वैक्यूम ट्यूब्स उत्तर तो आई सी। नेक्स्ट प्रश्न लैसो टेबलेट पी सी इज ए टाइप अफ माइक्रो कम्पिटार सूपार कम्पिटार मिनि कम्पिटार और मेन फ्रेम कम्पिटार उत्तर तो माइक्रो कम्पिटार। नेक्स्ट प्रश्न लैसो डेस्कटप एंड पार्सनेल कम्पिटार्स आर अल्सो नोन एज ऑप्शन कटा सूपार कम्पिटार्स सार्वर माइक्रो कम्पिटार्स और पेरीफेरल इक्विपमेंट और यार उत्तर तो माइक्रो कम्पिटार्स। नेक्स्ट प्रश्न लैसो व्हिच टाइप अफ कम्पिटार्स आर यूज इन हस्पिटल्स लाइक ईसीजी एंड डायलिसिस और यार ऑप्शन कटा डिजिटल हाइब्रिड एनालॉग माइक्रो कम्पिटार और यार शुद्ध उत्तर तो हम हाइब्रिड। नेक्स्ट प्रश्न लैसो व्हाट इज द फुल फॉर्म अफ ए एल यू एरिथमेटिक लीगल यूनिट एरिथमेटिक लॉजिक यूनिट एरिथमेटिक लेयर्ड यूनिट एप्लीकेशन एंड लॉजिक यूनिट और यार शुद्ध उत्तर तो एरिथमेटिक लॉजिक यूनिट। नेक्स्ट प्रश्न लैसो द सीपीयू एंड मेमोरी आर लोकेटेड इन व्हिच ऑफ द फॉलोइंग डिवाइसेस ऑप्शन कटा मदरबोर्ड एक्सपेंशन बोर्ड स्टोरेज डिवाइस और आउटपुट डिवाइस और यार शुद्ध उत्तर तो मदरबोर्ड। नेक्स्ट प्रश्न लैसो द मेन सर्किट बोर्ड इन द कंप्यूटर दैट कनेक्ट्स द पार्ट्स ऑफ द कंप्यूटर इज ऑप्शन कटा मदरबोर्ड मैच बोर्ड हार्ड बोर्ड আৰু স্পেচিয়েল বোৰ্ড আৰু ইয়াৰ উত্তৰটো হৈছে মাদাৰবোৰ্ড। নেক্সট প্ৰশ্নটোলৈ আহিছোঁ উইচ অফ দ্য ফলোয়িং ইজ নট এ হাৰ্ডৱেৰ আৰু ইয়াৰ অপশ্যনকেইটা হৈছে প্ৰচেছৰ চিপ প্ৰিণ্টাৰ মাউচ আৰু জাভা আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে জাভা। নেক্সট প্ৰশ্নটোলৈ আহিছোঁ ট্ৰেকবল ইজ এন এক্সাম্পল অফ ইয়াৰ অপশ্যনকেইটা হৈছে প্ৰগ্ৰামিং ডিভাইচ পইণ্টিং ডিভাইচ আউটপুট ডিভাইচ আৰু ছফ্টৱেৰ ডিভাইচ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে পইণ্টিং ডিভাইচ। নেক্সট দ্য ফুল ফৰ্ম অফ এম আই চি আৰ ইজ মেগনেটিক ইংক কেৰেক্টাৰ ৰেজিষ্টাৰ মেগনেটিক ইংক কোড ৰিডাৰ মেগনেটিক ইংক কেৰেক্টাৰ ৰেকগনিশ্যন মেগনেটিক ইংক কোড ৰেজিষ্টাৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মেগনেটিক ইংক কেৰেক্টাৰ ৰেকগনিশ্যন। নেক্সট প্ৰশ্নটোলৈ আহিছোঁ The unit which is used to count the speed of a printer is CPM, DPI, PPM aru BIT uttor to hoise DPI. Next BIOS stands for basic input outer system, basic internal output system, basic inner output system, basic input output system
আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 4 বেসিক ইনপুট আউটপুট সিস্টেম নেক্সট প্ৰশ্নটো আহিছোঁ অপাৰেটিং সিস্টেম ইজ এ এপ্লিকেশ্যন ছফ্টৱেৰ সিস্টেম ছফ্টৱেৰ হাৰ্ডৱেৰ আৰু লেংগুৱেজ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সিস্টেম ছফ্টৱেৰ নেক্সট প্ৰশ্নটো আহিছোঁ উইচ টাইপ অফ ছফ্টৱেৰ ক্ৰিয়েটছ এ স্মলাৰ ফাইল ডেট ইজ ফাষ্টাৰ টু ট্ৰান্সফাৰ অ'ভাৰ দি ইণ্টাৰনেট অপশ্যনকেইটালৈ আহিছোঁ কম্প্ৰেশ্যন ফ্ৰেগমেণ্টেশ্যন আনজিপড আৰু এবষ্ট্ৰেকশ্যন ইয়াৰ উত্তৰটো হ'ব কম্প্ৰেশ্যন নেক্সট প্ৰশ্নটোলৈ আহিছোঁ দ্য ফাৰ্ষ্ট গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচ ডিজাইন বাই এপল মাইক্ৰ'ছফ্ট জেৰক্স কৰ্পৰেশ্যন নান অফ দিছ শুদ্ধটোতো হ'ব জেৰক্স কৰ্পৰেশ্যন নেক্সট RTOS stands for real time operating system reliable time operating system আৰু reboot time operating system আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব real time operating system অপশ্যন নম্বৰ 1 নেক্সট লিনাক্স ইজ এ টাইপ অফ ড্যাশ সফটওয়্যার শেয়ারওয়্যার কমার্সিয়াল প্রোপ্রাইটারি ওপেন সোর্স আৰু অপশ্যনটো হ'ব ওপেন সোর্স নেক্সট উইন্ডোজ সফটওয়্যার ওয়াজ ডেভেলপ বাই মাইক্রোসফট IBM, Wipro আৰু Apple মাইক্ৰ'ছফ্ট কৰ্পৰেশ্যন শুদ্ধ উত্তৰ নেক্সট প্ৰশ্ন উইচ অফ দ্য ফলোয়িং অপাৰেটিং চিষ্টেম ৱাজ ফাৰ্ষ্ট ডেভেলপ বাই মাইক্ৰ'ছফ্ট অপশ্যন হৈছে উইণ্ড'জ ME, উইণ্ড'জ NT, উইণ্ড'জ 97 আৰু উইণ্ড'জ XP আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 3 উইণ্ড'জ 97 নেক্সট প্ৰশ্নটোলৈ আহিছোঁ ৱেৰ ইজ ডাটা ছেভ পাৰ্মানেণ্টলি অপশ্যন নম্বৰ 1 মেমৰি ষ্ট'ৰেজ CPU আৰু প্ৰিণ্টাৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ষ্ট'ৰেজ নেক্সট প্ৰশ্নটোলৈ আহিছোঁ উইচ অফ দ্য ফলোয়িং আৰ দ্য টু কাইণ্ডছ অফ মেইন মেমৰি অপশ্যন 1 ৰম এণ্ড ৰেম প্ৰাইমেৰী এণ্ড ছেকেণ্ডেৰী ফ্লপি ডিস্ক এণ্ড হাৰ্ড ডিস্ক ডাইৰেক্ট এণ্ড ছিকুৱেঞ্চিয়েল শুদ্ধ উত্তৰটো হ'ব ৰম এণ্ড ৰেম নেক্সট প্ৰশ্নটোলৈ আহিছোঁ হাউ মেনি টাইপছ অফ মেমৰি ডাজ এ কম্পিউটাৰ হেভ 4, 8, 1 আৰু 2 উত্তৰটো হ'ব 2 প্ৰাইমেৰী মেমৰী মানে ৰেম আৰু ৰম নেক্সট প্ৰশ্নটোলৈ আহিছোঁ কেচ মেমৰী এক্স বিটুইন CPU এণ্ড ৰেম ৰেম এণ্ড ৰম নাইবা CPU এণ্ড হাৰ্ড ডিস্ক উত্তৰটো হৈছে CPU এণ্ড ৰেম নেক্সট হাৰ্ড ড্ৰাইভ ইজ ইউজ টু ষ্ট'ৰ অপশ্যন 1 ভলেটাইল ডাটা নন ভলেটাইল ডাটা পাৰ্মানেণ্ট ডাটা নে টেম্পৰৰী ডাটা উত্তৰটো হ'ব পাৰ্মানেণ্ট ডাটা নেক্সট প্ৰশ্নটোলৈ আহিছোঁ উইচ ওৱান অফ দ্য ফলোয়িং কেন হোল্ড মেক্সিমাম ডাটা অপশ্যন 1 অপ্টিকেল ডিস্ক ফ্লপি ডিস্ক মেগনেটিক ডিস্ক নে মেগনেটিক টেপ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 4 মেগনেটিক টেপ নেক্সট প্ৰশ্নটোলৈ আহিছোঁ ফুল ফৰ্ম অফ DVD আৰু ইয়াৰ অপশ্যনকেইটা আহিছে ডিজিটেল ভিডিঅ' ডেভেলপাৰ ডিজিটেল ভিডিঅ' ডিভাইচ আৰু ডিজিটেল ভিডিঅ' ডিস্ক ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 3 ডিজিটেল ভিডিঅ' ডিস্ক কিন্তু ডিজিটেল ভিডিঅ' ডিস্কক আৰু এটা নাম কয় ডিজিটেল ভাৰ্চেটাইল ডিস্ক আৰু অপশ্যন আপোনালোকে এক্সামত পাব পাৰে ডিজিটেল ভাৰ্চেটাইল ডিস্ক অৰ ডিজিটেল ভিডিঅ' ডিস্ক তো আপোনালোকে দুয়োটাৰে শুদ্ধ হ'ব এইকেইটা ঠিক আছে নেক্সট প্ৰশ্নটোলৈ আহিছোঁ CD ROM ইজ এন এক্সাম্পল অফ ইনপুট ডিভাইচ আউটপুট ডিভাইচ নহ'লে বোথ ইনপুট আউটপুট নহ'লে মেমৰি ডিভাইচ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মেমৰি ডিভাইচ নেক্সট উইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট ইউনিট অফ ষ্ট'ৰেজ GB, KB, MB নহ'লে TB ইয়াৰ শুদ্ধ উত্তৰটো হ'ব TB মানে টেৰাবাইট নেক্সট প্ৰশ্নটোলৈ আহিছোঁ বাইনেৰী ছিষ্টেম ইজ অলছ' কল্ড বেছ 1 ছিষ্টেম বেছ 2 ছিষ্টেম বেছ ছিষ্টেম নে বাইনেৰী ছিষ্টেম শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 2 বেছ 2 ছিষ্টেম নেক্সট উইচ ওৱান অফ দ্য ফলোয়িং ইজ এন এক্সাম্পল অফ ইউটিলিটি ছফ্টৱেৰ টেক্সট এডিটৰ বেকআপ ইউটিলিটি কম্প্ৰেশ্যন ইউটিলিটি ডিস্ক ৰিফ্ৰেগমেণ্টাৰ নে অল অফ দিছ ইয়াৰ উত্তৰটো হ'ব অল অফ দিছ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ধন্যবাদ